কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা মই শৰ্মিষ্ঠাৰাণী বৰুৱাই বিজ্ঞান ভিত্তিক চাহৰ খেতি আৰু ইয়াৰ পৰিচালনা পাঠ্যক্ৰমলৈ আপোনালোক সকলো শিক্ষাৰ্থীকৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম সেই পাঠ্যক্ৰমৰ দ্বিতীয় অধ্যায় চাহ খেতিৰ বাবে প্ৰয়োজনীয় মাটি আৰু জলবায়ু। এই অধ্যায়টোত আলোচনা কৰিবলগীয়া বিষয়বস্তুসমূহ হৈছে চাহ খেতিৰ বাবে প্ৰয়োজনীয় মাটিৰ বৈশিষ্ট্যসমূহ, চাহ খেতিৰ বাবে প্ৰয়োজনীয় ভূমিৰ বৈশিষ্ট্য, প্ৰয়োজনীয় হোৱা জলবায়ু আৰু আমি কিদৰে চাহ খেতিৰ কাৰণে এডোখৰ জেগা আমি বাছি উলিয়াব পাৰোঁ আৰু মাটি আৰু পানী সংৰক্ষণ আমি কি কাৰণে কৰিব লাগে। আমি যদি চাওঁ চাহ খেতিৰ বাবে প্ৰয়োজনীয় মাটি কেনেকুৱা হ'ব লাগে, আমি তিনিটা ভাগত আমি তিনিটা বিশেষ বৈশিষ্ট্য আমি চাব লাগিব। সেইকেইটা হৈছে ভৌতিক গুণ, ৰাসায়নিক গুণ আৰু জৈৱিক গুণ। ভৌতিক গুণৰ মাজতো আমি কেইবাটাও উপাদান আমি মন কৰিব লাগিব। তাৰ মাজত হৈছে প্ৰথমটো হৈছে মাটিৰ গভীৰতা। চাহ খেতিৰ বাবে মাটিৰ গভীৰতাটো ন্যূনতম 1.5 মিটাৰ হ'ব লাগিব, কিয়নো চাহ খেতিৰ শিপাবিলাক গভীৰলৈকে যায়। গতিকে যদি আমি মাটিৰ গভীৰতাটো 1.5তকৈ যদি আমাৰ কম হয় তেতিয়া বৃদ্ধিত, চাহ গছৰ বৃদ্ধিত বাধাগ্ৰস্ত হয়। এতিয়া আহোঁ মাটিৰ গঠন, ছয় টেক্সাৰ। ছয় টেক্সাৰ বা মাটিৰ গঠন মানে কি? সাধাৰণতে আমাৰ তিনি ধৰণৰ মাটি পোৱা যায়। সেইকেইটা হৈছে বালিয়া মাটি, বোকা মাটি আৰু পলসুৱা মাটি। চাহ খেতিৰ বাবে উপযোগী মাটিটো হৈছে পলসুৱা বালিচহীয়া মাটি, যিটো আমি ইংলিছত চিল্টি লম বুলি কওঁ। আৰু এতিয়া আহোঁ মাটিৰ গঠন বিন্যাস আৰু ইয়াত থকা ৰন্ধ্ৰৰ পৰিমাণ, ছইল ষ্ট্ৰাকচাৰ এণ্ড পৰচুটি। মাটিত যিমানে ৰন্ধ্ৰৰ পাৰ্চেণ্টেজ বা যিটো শতাংশৰ ওপৰত যদি আমি চাওঁ, যিবিলাক মাটিত 50%তকৈ অধিক ৰন্ধ্ৰ বা পৰ স্পেচ থাকে সেইবিলাক মাটি চাহৰ কাৰণে উপযোগী, কিয়নো সেইবিলাক মাটিত বায়ু চলাচল, পানী চলাচল এইবিলাক সুন্দৰভাৱে হয়। আৰু বাগ ডেন্সিটি বা মাটিৰ যিটো আয়তন, অৰ্গেনিক মেটাৰ, জৈৱিক পদাৰ্থ আৰু মাটিৰ পানী ধৰি ৰখা ক্ষমতা, এইকেইটাও চাহ খেতিৰ বাবে অতি প্ৰয়োজনীয় কিছুমান উপাদান। কিয়নো যিবিলাক মাটিত জৈৱিক পদাৰ্থ বেছি থাকে সেইবিলাক মাটি অলপ টিপখোৱা ধৰণৰ হয় আৰু সিহঁতৰ পানী বহুদিনলৈকে ধৰি ৰখা ক্ষমতাটো থাকে আৰু সেই মাটিয়ে চাহৰ বাবে উপযোগী বুলি আমি ভাবোঁ। এতিয়া আহোঁ ৰাসায়নিক বৈশিষ্ট্যলৈ, ৰাসায়নিক গুণাগুণসমূহলৈ। ৰাসায়নিক গুণাগুণৰ ভিতৰত প্ৰথম হৈছে আমি মাটিৰ pHটো চাব লাগিব। pH মানে এটা আমি হিচাপ কৰি উলিয়াব লাগিব যে যদি এটা সাতৰ পৰা যদি আমাৰ ওপৰত হয় তেতিয়া আমি মাটিটোক খাৰুৱা বুলি কওঁ আৰু সাতৰ পৰা যদি pHৰ লেভেলটো তলত হয় তেতিয়া আমি মাটিটোক আম্লিক বুলি কওঁ। আৰু চাহৰ বাবে উপযোগী যিটো pH হৈছে, মাটিৰ pH হৈছে সেইটো 4.5ৰ পৰা 5.5। আম্লিক মাটি যিহেতু আমি ক'ব লাগিব যে আম্লিক মাটি চাহৰ বাবে উপযোগী। আৰু জৈৱিক যিখিনি বৈশিষ্ট্য বা উপাদান আছে সেইখিনিৰ ভিতৰত হৈছে এটা মিনাৰেলাইজেশ্যন, এটা প্ৰচেছ আছে যিটো প্ৰচেছত যিখিনি আমাৰ মাটিত জৈৱিক পদাৰ্থ থাকে সেইখিনিক অজৈৱিক পদাৰ্থলৈ ৰূপান্তৰিত কৰা প্ৰচেছটোকে আমি মিনাৰেলাইজেশ্যন বুলি কওঁ। আৰু এই প্ৰচেছটো কিয় দৰকাৰী? কাৰণ অজৈৱিক পদাৰ্থখিনিহে গছে গ্ৰহণ কৰিব পাৰে আৰু এই ক্ষেত্ৰত মাটিত থকা বেক্টেৰিয়া, জীৱাণু, খেলুৱৈ এইখিনিয়ে এই প্ৰচেছটোত সহায় কৰে। গতিকে আমি চাহৰ বাবে মাটি ছিলেক্ট কৰোঁতে আমি এইটো কথাও চাব লাগিব যে তাত যথেষ্ট পৰিমাণে সেই বেক্টেৰিয়া বা মাইক্ৰ'ফ্ল'ৰা বা মাইক্ৰ'ফ'না বুলি কওঁ সেইখিনি বস্তু আছেনে নাই। এতিয়া চাওঁ আহক ভূমিৰ বৈশিষ্ট্যসমূহ। মাটিৰ ঢাল মানে মাটিৰ শ্লোপ। সাধাৰণতে চাহ খেতি 50%তকৈ অধিক ঢাল থকা মাটিটো কৰিব পৰা যায়, কিন্তু এই শতাংশ যদি 2তকৈ অধিক হয় তেতিয়া আমি সমোন্নতি পদ্ধতি বা কণ্ট্ৰল পদ্ধতিত আমি খেতি কৰিব লাগিব। আৰু চাহ খেতি সাগৰ পৃষ্ঠৰ পৰা 2500 মিটাৰ ওপৰলৈকে কৰিব পাৰি, কিন্তু বেছি উচ্চতাত কি হয়, চাহ খেতিৰ বৃদ্ধিৰ যিটো গতি সেইটো মন্থৰ হয়। চাহ খেতিৰ বাবে উপযোগী জলবায়ু কেনেকুৱা হ'ব লাগিব? চাহ খেতিৰ বাবে ন্যূনতম 1200 মিলিমিটাৰ বৰষুণ প্ৰতি বছৰে প্ৰয়োজনীয়। আৰু বায়ুৰ তাপমান যদি আমি চাওঁ তেতিয়া বায়ুৰ তাপমান যদি 30 ডিগ্ৰীতকৈ বেছি হয়, 30 ডিগ্ৰী চেলচিয়াছতকৈ যদি বেছি হয় আৰু 13 ডিগ্ৰী চেলচিয়াছতকৈ যদি কম হয় তেতিয়া সেই অৱস্থাটো চাহ খেতিৰ বাবে অনিষ্টকাৰী হয়।
কিন্তু আমাৰ ইয়াতো দেখা যায় যে টেম্পাৰেচাৰ যিটো আমাৰ বায়ু উষ্ণতা সেইটোতো 30 ডিগ্ৰীতকৈ বেছি হোৱা দেখা যায়। গতিকে এনে অৱস্থাত আমি চাহগছৰ মাজত কিছুমান গছ ৰোপণ কৰোঁ যিবিলাকক আমি চাহ দিয়া গছ বুলি কওঁ আৰু এইবিলাকে বায়ুৰ তাপমানটো নিয়ন্ত্ৰণ কৰে। আমি যদি বায়ুৰ আৰ্দ্ৰতাটো চাবলৈ যাওঁ চাহগছৰ বাবে ন্যূনতম 60% আৰ্দ্ৰতা থাকিব লাগিব, মানে অতি শুকান বতৰ চাহ খেতিৰ বাবে অনুপযোগী। দিনৰ দৈৰ্ঘ্যতা ডে লেংথ, চাহ খেতিৰ বাবে ডে লেংথ ন্যূনতম 12 ঘণ্টা হ'ব লাগিব আৰু তাতকৈ যদি তলত যায় তেতিয়া চাহগছবিলাক সুপ্ত অৱস্থালৈ গুচি যায়। আৰু আমাৰ অসমত কি হয় শীতকালত প্ৰায় 3টা মাহ চাহগছবিলাক সুপ্ত অৱস্থাত থাকে, যিটোক আমি শীতকালীন সুপ্ত অৱস্থা বা উইণ্টাৰ ডৰ্মেঞ্চি বুলি কওঁ। আৰু যিটো আমাৰ বতাহৰ গতিবেগ সেইটো যথেষ্ট পৰিমাণৰ আমাৰ চাহ খেতিত উপাদান যোগায়, যিহেতু বতাহৰ গতিবেগটো আমাৰ যিটো বায়ুৰ তাপমান সেইটো নিয়ন্ত্ৰণত সহায় কৰে। এতিয়া চাহ হওক, আমি এডোখৰ জেগা চাহ খেতিৰ বাবে উপযোগী বুলি আমি কেনেকৈ ক'ম? যিহেতু চাহ খেতি আমি কিছুমান অনাবাতি যিখিনি জেগাত আগতে বেলেগ খেতি কৰা নহয় তেনেকুৱা মাটি বিশেষভাৱে উপযোগী বুলি ভাবোঁ। গতিকে চাহ খেতিৰ কাৰণে জেগাডোখৰ যেতিয়া আমি বাছিবলৈ যাওঁ তেতিয়া আমি কেইটামান কথা মন কৰিব লাগিব। সেইকেইটা হৈছে সেই যিবিলাক জেগাত এলবেজিয়া, অসমীয়াত কৰৈ বুলি কয়, কৰৈ গছ যিবিলাক জেগাত বেছিকৈ থাকে সেইবিলাক জেগা চাহ খেতিৰ বাবে উপযোগী। আৰু এলুমিনিয়াম একুমুলেটৰ অৰ্থাৎ এলুমিনিয়াম সঞ্চয়ী গছ, আমাৰ ইয়াতে যিবিলাক ফুটুকা বুলি এজোপা গছ আছে, ফুটুকা গছ য'ত লাগি থাকে সেই জেগাবিলাক আমি চাহ খেতিৰ বাবে উপযোগী বুলি কওঁ। বা এলুমিনিয়াম একুমুলেটৰ বা যিবিলাক এলুমিনিয়াম সঞ্চয়ী প্লেণ্ট হৈছে এইবিলাক প্লেণ্ট যিবিলাক গছে মাটিৰ অতি গভীৰতাৰ পৰা ধাতৱ দ্ৰব্যবিলাক গ্ৰহণ কৰি নিজৰ গাত সঞ্চয় কৰি ৰাখে। আৰু চাহো এবিধ তেনেকুৱা এলুমিনিয়াম সঞ্চয়ী প্লেণ্ট। গতিকে যিবিলাক জেগাত ফুটুকা বা এনেকুৱা এলুমিনিয়াম সঞ্চয়ী গছ থাকে সেই জেগাবিলাক আমি চাহ গছৰ বাবে উপযোগী বুলি ভাবোঁ। আৰু যিবিলাক জেগাত অতি গভীৰতলৈ যোৱা ডাঙৰ ডাঙৰ হাবি বা হাবি বননি গছ থকা যিবিলাক জেগা সেইবিলাক জেগা চাহ খেতিৰ বাবে উপযোগী। এতিয়া আহোঁ মাটি আৰু পানী সংৰক্ষণ। চাহ খেতিৰ বাবে যেতিয়া আমি এডোখৰ জেগা প্ৰস্তুত কৰিবলগীয়া হয় তেতিয়া বিভিন্নটা আমি কৌশল আমি অৱলম্বন কৰিব লাগে, যাৰ ফলত মাটিৰ যিটো গঠন সেইটো অনিষ্ট হয়। বিশেষকৈ মাটিৰ যিটো ওপৰ তৰপ সেইটো যথেষ্ট অনিষ্ট সাধন হ'ব পাৰে আৰু তাতেই মাটিৰ ওপৰ তৰপটোতেই জৈৱিক পদাৰ্থখিনি গোট খাই থাকে। গতিকে আমি যেতিয়া নতুনকৈ এডোখৰ চাহ খেতিৰ বাবে আমি এতিয়া জেগা এডোখৰ যেতিয়া প্ৰস্তুত কৰোঁ তেতিয়া প্ৰথম প্ৰস্তুত কৰিবৰ সময়তে আমি মাটি সংৰক্ষণ কৰিবলৈ মাটিৰ যিটো জীৱ যিটো পানী ধৰি ৰখা ক্ষমতা সেই জীৱটো ধৰি ৰাখিবলৈ আমি কিছুমান কভাৰ ক্ৰপ বা মালচিং যিটো অসমীয়াত ভূমি আচ্ছাদন বুলি কওঁ মাটিক কিছুমান আমি কভাৰ কৰি দিব পাৰোঁ যিয়ে নেকি পানীটো আৰু জীৱটো আৰু মাটি সংৰক্ষণত সহায় কৰে। আৰু চাহ খেতিত যিটো পানী নিষ্কাশনৰ ব্যৱস্থাটো অতি গুৰুত্বপূৰ্ণ, কিয়নো পানী য'ত বেছি হয় পানী য'ত ৱাটাৰ লগিং য'ত বেছি হয় সেই জেগাবিলাক চাহ খেতিৰ বাবে অনিষ্টকাৰী, কিয়নো সেইবিলাক জেগাত চাহৰ গছবিলাক মৰি যাব পাৰে, চাহৰ যিবিলাক গছৰ পাত সেইবিলাক হালধীয়া ধৰণৰ হ'ব পাৰে আৰু সিহঁতৰ প্ৰতিক্ৰিয়া সাৰ বা যিকোনো খৰাং বা যিকোনো অৱস্থাৰ যিটো প্ৰতিক্ৰিয়া সিহঁতৰ সেই প্ৰতিক্ৰিয়াটো কমি যাব পাৰে। গতিকে পানী থকা জেগাবিলাক পৰাপক্ষত আমি এভইড কৰিব লাগে, পৰাপক্ষত আমি সেইবিলাক এৰাই চলিব লাগে আৰু তাৰ কাৰণে চাহ বাগানত ড্ৰেইনেজ বা পানী নিষ্কাশন ব্যৱস্থাটো যথেষ্ট গুৰুত্বপূৰ্ণ।